ডিব্ৰুগড় চহৰৰ মাজমজিয়াত অধিবক্তা ৰূপী দুই যুৱকৰ গুণ্ডাগিৰি আৰক্ষীক প্ৰহাৰ কৰিবলৈ উদ্যত হল দুই উদণ্ড যুৱক নো এণ্ট্ৰিত প্ৰৱেশ কৰিবলৈ বাধা দিয়াৰ বাবে খৰ্গহস্ত হৈ পৰিল দুই যুৱক আনকি আৰক্ষীক গাড়ীৰে চেপি মৰাৰ বাবে উদ্যত হল যুৱক দুজন কথম্পি পদপথত উঠিহে প্ৰাণ ৰক্ষা কৰিলে আৰক্ষীয়ে উল্লেখযোগ্য যে ডিব্ৰুগড় চহৰৰ মাজমজিয়াত নিৰ্মীয়মান অৱস্থাত আছে এখন উৰণ সেতু আৰু এই উৰণ সেতুৰ নিৰ্মাণ কাৰ্য চলি থকাৰ বাবেই নো এণ্ট্ৰিৰ ব্যৱস্থা কৰা হৈছিল পথছোৱাত আৰু এই নো এণ্ট্ৰিত প্ৰৱেশ কৰিবলৈ বাধা দিয়াৰ বাবেই এনেদৰে খঙত অগ্নিশৰ্মা হৈ দুই যুৱকে দেখুৱালে গুণ্ডাগিৰি এক অভব্য আচৰণ কৰিলে আৰক্ষীক আনকি গাড়ীৰে চেপি হত্যা কৰাৰো চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হ'ল কেৱল এয়াই নহয় আৰক্ষীক প্ৰহাৰ কৰাৰো অভিযোগ দুই যুৱকৰ বিৰুদ্ধে উল্লেখযোগ্য যে ডিব্ৰুগড় চহৰৰ মানকটা পথত থকা অভাৰব্ৰিজখন পুনৰ নিৰ্মীয়মান অৱস্থাত আছে আৰু যাৰ বাবে ব্ৰিজখনৰ কাষেৰে দুয়োটা কাষে দুটা পথ ওৱান ৱে কৰি ৰখা হৈছে আৰক্ষীৰ অভিযোগ যে তাৰে এটা ওৱান ৱেত বিপৰীত দিশৰ পৰা আহি নো এণ্ট্ৰিত প্ৰৱেশ কৰে গাড়ীখনে আৰু সেই স্থানত কৰ্তব্যৰত অৱস্থাত থকা আৰক্ষীজনে নো এণ্ট্ৰিত এনেদৰে সোমাই অহাৰ বাবে গাড়ীখন ৰখাওঁতেই খৰ্গহস্ত হৈ পৰিল গাড়ীখনত থকা দুই যুৱক নিজকে অধিবক্তা বুলি পৰিচয় দি বিভিন্ন আইনী ধাৰাৰ জ্ঞান দি কৰ্তব্যৰত আৰক্ষীজনৰ পদবীক তুচ্ছ তাচ্ছিল্য কৰি নীতি শিক্ষা দিবলৈ আৰম্ভ কৰাই নহয় আনকি প্ৰহাৰ কৰাৰো অভিযোগ উত্থাপন হৈছে মানে মই অভাৰব্ৰিজত যেতিয়া ডিউটি কৰি আছিলোঁ দুজন ব্যক্তিয়ে মানে ৰং ছাইডৰ পৰা গাড়ীখন সোমোৱাই আনিলে সোমোৱাই অনাৰ পাছত মই তেখেতলোকক ক'লোঁ যে আপোনালোকে ৰং ছাইডত আহিছে এইটো ছাইডৰ পৰা আপুনি গাড়ীখন বেক কৰি যিটো ৰাস্তাত আহিছে সেইটো ৰাস্তাতে গুচি যাওক তেতিয়া তেখেতলোকে মোক ক'লে যে অলপ আগলৈ বোলে গাড়ীখন আমি ছাইড কৰি দিছোঁগৈ মই তেতিয়া কৈছিলোঁ যে আপোনালোকে যদি গাড়ীখন আগলৈ ছাইড কৰে আপোনালোকে সীমাটো পাৰ হ'লে মানে আপুনি বাছিয়ে গ'লে তাৰপিছত যেতিয়া মই গাড়ীখনত ফটো মাৰিলোঁ না মোবাইল যেতিয়া ফটো মাৰিলোঁ ফটো মৰাৰ পিছত সিহঁতে মোক চেপিবলৈ আগবাঢ়ি আহে যেতিয়া আগবাঢ়ি আহে গাড়ীখনত মই ধৰোঁ মই গাড়ীখনত যেতিয়া মোক নিজে বাচিব লাগিব ন বাচিবৰ কাৰণে গাড়ীখনত ধৰোঁ যেতিয়া ধৰোঁ সিহঁতলোকে মোক যেতিয়া খেদি আহে খেদি আহি দুজনে মোক মাৰিবলৈ ইউনিফৰ্মত ধৰি মাৰিবলৈ অলপ প্ৰচেষ্টা চলায় তেতিয়া চলাওঁতে মানে জনসাধাৰণ যেতিয়া আছিলে যেতিয়া পাব্লিক আছিলে পাব্লিকে মোক ছাপৰ্ট দিছে মোক যেতিয়া মাৰিব লৈছিলে সকলো পাব্লিকে আহি মোক বচায় মানে তেওঁলোকে কৈছিলে যে তুমি এটা সাধাৰণ চিপাহী চাকৰিহে কৰি আছা বেছি নেদেখুৱাবা তুমি জোখতকৈ বেছি দেখুৱাইছা কেৱল এয়াই নহয় নিজকে অধিবক্তা বুলি পৰিচয় দি আনকি স্থানীয় লোকসকলকো ভাবুকি দিলে যদিহে সাক্ষী দিবলৈ যায় আদালতত চাই ল'ম বুলি ভাবুকি দিলে স্থানীয় লোককো এখন ৰখক বুলি কৈছে এই কথা কেলৈ গাড়ীখনত ঢাপকৈ মাৰিলি এইটো কথা নহয় ন নামি আহিছে এটা মই উকিল হয় উকিল হয় ডিউটি কথা তেখেতে ৰখাব লাগিব ন কি তাৰ ভুল নাই সিহঁতে ৰখাইছিলে নইতে সোমাইছিলে নিজৰ ভিতৰতে কৈ আছে মই উকিল বইলে এনে এনেকৈ তেনেকৈ তেনেকৈ কৰিলে আৰু তো চবে পাব্লিক উঠি আহিলে ৰাইজে তেখেতলোকক কোৱাৰ পিছতো মই তেখেতলোকক মোক চোৱা তোমালোকে লটো চবৰ কাৰণে ইকুৱেল হা ইকুৱেল যদি আপোনালোকে যদি ৰাইজে সাক্ষী দিয়ে দিয়ক আমি কোৰ্টত নিজে চম্ভালি ল'ম বুলি খোদ আৰক্ষীৰ সন্মুখত গুণ্ডাগিৰি প্ৰদৰ্শন কৰাক কেন্দ্ৰ কৰি কিছু উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল কিছু সময় পিছতেই আৰক্ষীৰ দল উপস্থিত হ'ল আৰক্ষীৰ দল উপস্থিত হোৱাৰ লগে লগে আৰক্ষীৰ চকুত ধূলি দি পলাই গ'ল দুই যুৱক আৰক্ষীৰ চকুৰ সন্মুখতে গাড়ী লৈ পলাই গ'ল যদিও আৰক্ষী খেদি খেদি কৰায়ত্ব কৰিবলৈ সক্ষম নহ'ল দুই উদণ্ড যুৱকক উল্লেখযোগ্য যে এই ঘটনা সংঘটিত হৈছে ডিব্ৰুগড় সদৰ থানাৰ পৰা মাত্ৰ কেইশমান মিটাৰ নিলগত